নমস্কাৰ বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'ত আপোনালোকক এটা ইউটিউব চেনেল কেনেকৈ তৈয়াৰ কৰিব পাৰি সেই বিষয়ে জনাম আৰু কেনেকৈ আপলোড কৰিব লাগে সেই বিষয়ে জনাম। তেতিয়াহ'লে দেৰি নকৰি আহক ভিডিঅ'টোলৈ যাওঁ। প্ৰথমে এটা ইউটিউব চেনেল বনাবলৈ আপোনাক এটা জিমেইল একাউণ্টৰ প্ৰয়োজন হ'ব। যদিহে আপোনাৰ জিমেইল একাউণ্ট আছে তেতিয়াহ'লে আপুনি ইউটিউবৰ আপোনাৰ এপছটোত বা youtube.com আপোনাৰ ব্ৰাউজাৰত গৈ youtube.com টাইপ কৰি তাত আপুনি লগইন কৰি আপুনি এটা ইউটিউব চেনেল ক্ৰিয়েট কৰিব পাৰিব। আৰু যদিহে আপোনাৰ জিমেইল একাউণ্ট নাই তেনেহ'লে আপুনি এটা জিমেইল একাউণ্ট ক্ৰিয়েট কৰি লাগিব। তো জিমেইল একাউণ্টটো আপুনি কেনেকৈ ক্ৰিয়েট কৰিব মই আপোনাক কৈ গৈছোঁ। ছাপ'জ আপুনি টাইপ কৰক আপুনি ইয়াতে ব্ৰাউজাৰত gmail.com টাইপ কৰাৰ লগে লগে আপোনাৰ এইটো আহিব। ইয়াতে তলত ক্ৰিয়েট একাউণ্ট বুলি আপোনাৰ আছে, আপুনি ক্ৰিয়েট একাউণ্টত ক্লিক কৰি দিব। কাৰ কাৰণে কৰিব? আপোনাৰ নিজৰ পাৰ্চনেল ইউজ, ফৰ মাই চেল্ফ, ফৰ ৱৰ্ক অৰ ফৰ মাই বিজনেছ, কাৰ কাৰণে এতিয়া ফৰ পাৰ্চনেল ইউজ। তো পাৰ্চনেল ইউজত ক্লিক কৰি আমি আগবাঢ়ি যাম। তো তেনেকৈ আপোনাৰ ফাৰ্ষ্ট নেম দিব, লাষ্ট নেম দিব। ফাৰ্ষ্ট মই ছাপ'জ ধৰিছোঁ আপোনাৰ অজয় দিলে, ইয়াত ধৰ আপোনাৰ বৰুৱা, আপোনাৰ যি নাম হয় সেইটো দিব। নেক্সট দিব আপোনাৰ ইয়াতে আপোনাৰ ডেট অফ বাৰ্থ দিব, আপোনাৰ যিটো ডেট অফ বাৰ্থ আপোনাৰ, তাৰপিছত আপুনি জেণ্ডাৰ দিব, মেল ফিমেল কি আপুনি নেক্সট দিব। তাত আপোনাৰ জিমেইল একাউণ্টটো ক্ৰিয়েট হৈ যাব। তাৰপিছত জিমেইল একাউণ্টটো আপোনাৰ ক্ৰিয়েট হোৱাৰ লগে লগে আপুনি ব্ৰাউজাৰত আপুনি youtube.com টাইপ কৰিব। ইয়াতে আপুনি ছাপ'জ youtube.com টাইপ কৰাৰ লগে লগে যেতিয়া আপুনি youtube.com টাইপ কৰিব, টাইপ কৰোঁতে আপোনাৰ চাইন ইন বুলি এটা অপশ্যন আহিব। আপোনাৰ যিটো আপোনাৰ ধৰক ক'ব গ'লে যিটো আপুনি এতিয়া বৰ্তমান জিমেইল একাউণ্ট আপুনি তৈয়াৰ কৰিছিলে বা বনাইছিলে সেই জিমেইল একাউণ্টটোৱে আপুনি ইয়াত আপুনি লগইন কৰিব। আপোনাৰ ৰাইট ছাইডে আপোনাৰ যিটো জিমেইল আইডিৰে আপুনি লগইন কৰিছিলে সেই তাত আপোনাৰ ছাপ'জ মই অজয় 999 আপোনাৰ আইডিটো আছিলে, সেইকাৰণে এ বুলি ইয়াত লিখা আহিছে। তো গতিকে আপুনি তাত ক্লিক কৰাৰ লগে লগে আপোনাৰ ক্ৰিয়েট এ চেনেল বুলি আহিছে। এই ক্ৰিয়েট এ চেনেলত আপুনি ক্লিক কৰাৰ লগে লগে আপোনাৰ এইটো আহিব ইয়াতে এটা স্ক্ৰীন এপিয়াৰ হ'ব, য'ত নেকি আপুনি আপোনাৰ প্ৰফাইল পিকচাৰটো আপুনি ইয়াতে আপলোড কৰিব পাৰে। আপোনাৰ যিটো নিজৰ প্ৰফাইল পিকচাৰ এটা দি দিব পাৰে বা আপুনি পিছতো আপুনি সেইটো দিব পাৰে। নহ'লে আপোনাৰ এইটো চেনেলটোৰ নাম কি দিব বিচাৰে, মই থাকোঁ অজয়, যি ধৰণৰ আপুনি দিব বিচাৰে, আপোনাৰ টেকন'লজি ৰিলেটেড, ছায়েন্স ৰিলেটেড বা যি ধৰণৰ আপোনাৰ ধৰক তেনেকুৱা ধৰণৰ আপুনি দিব বিচাৰে, যি ধৰণৰ দিব বিচাৰে আপুনি নিজৰ ইচ্ছা অনুসৰি দিব পাৰে। তো বৰ্তমান মই থাকোঁ অজয় বুলিয়ে থাকোঁ। তো হেণ্ডেলটো আছে আপোনাৰ, এইটো আপুনি এনেধৰণে হেণ্ডেলটো আহি গৈছে, আপুনি চেঞ্জো কৰিব পাৰে। নহ'লে আপুনি এইটো থাকিব দি আপুনি ক্ৰিয়েট চেনেলত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইউটিউব চেনেলটো প্ৰায় ক্ৰিয়েট হৈ গৈছে আপোনাৰ চেনেলটো। এতিয়া কথাটো হ'ল ইউটিউব চেনেলটো ক্ৰিয়েট হোৱাৰ পিছত ইয়াত কিছুমান ছেটিংছ আছে, সেই ছেটিংবিলাক আপুনি কৰিব লাগিব। আমি কাষ্টমাইজ কৰিব লাগিব। এইফালে দেখিছে ৰাইট ছাইডে আপোনাৰ এটা কাষ্টমাইজ চেনেল, মই কাৰ্চৰটো আপুনি মন কৰক, তাত লিখা আছে কাষ্টমাইজ চেনেল মেনেজ ভিডিঅ'ছ। মেনেজ ভিডিঅ'ত কেতিয়া আহিব? যেতিয়া আপুনি ভিডিঅ'বিলাক আপলোড কৰিব, 2টা বা 3টা ভিডিঅ' দিব, তেতিয়া আপুনি ভিডিঅ'বিলাক নেক্সট ভিডিঅ'ত চাই আপুনি চাব পাৰিব। কিন্তু বৰ্তমান আপুনি চেনেলটো কাষ্টমাইজ কৰিব লাগিব। কাষ্টমাইজ কৰিবৰ কাৰণে কি কৰিলে, কাষ্টমাইজ চেনেলত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমাৰ ইয়াত কিছুমান ছেটিং আছে, সেই ছেটিংছবিলাক আমি কৰিব লাগিব। ইয়াতে কি লিখা আছে, ৱেলকাম টু ইউটিউব ষ্টুডিঅ'। আমি তাত কি কৰিব লাগিব, কণ্টিনিউত ক্লিক কৰিব লাগিব। কণ্টিনিউত ক্লিক কৰাৰ লগে লগে ইয়াতে লিখা আছে আপুনি লেআউট। ইয়াত আপুনি এড কৰিব কিছুমান ভিডিঅ' আপুনি দিব পাৰে, ফিচাৰ ভিডিঅ'। যেতিয়া আপুনি ভিডিঅ' আপলোড কৰিব ইয়াতে আপুনি দিব পাৰে। নহ'লে আমি এতিয়া কি কৰিব লাগিব, আমি ব্ৰেণ্ডিঙত যেতিয়া আমি ক্লিক কৰিম, ইয়াতে আপোনাৰ প্ৰফাইল পিকচাৰটো আপুনি দিব আপলোড। প্ৰফাইল পিকচাৰ আপোনাৰ নিজৰ ফটো দিব পাৰে, নহ'লে বেলেগ দিব পাৰে। এতিয়া প্ৰফাইল পিকচাৰ আপুনি কি দিব, যি ধৰণৰ, মই ছাপ'জ কিবা এখন ফটো মই বৰ্তমান এতিয়া আপোনাৰ যদি ফটো আছে আপুনি ফটোটো যি ধৰণৰ ফটো আপুনি আপলোড কৰিব বিচাৰে আপুনি আপলোড কৰি দিব পাৰে। ফটো যদি আছে আপোনাৰ নিজৰ ফটো বা বেলেগ ফটো দি আপুনি আপলোড কৰি দিব পাৰে। ঠিক তেনেকৈ আপুনি ক'ব গ'লে এটা বেনাৰ ইমেজ আপুনি ইয়াতে বেনাৰ এটা দিব পাৰে। এতিয়া ক'ব গ'লে বেনাৰ আপুনি ইয়াত ফটো আপলোড কৰিব পাৰে বেনাৰ। তাৰপিছত আছে আপোনাৰ ৱাটাৰমাৰ্ক। এই ৱাটাৰমাৰ্কটো হৈছে আপুনি ক'ব গ'লে প্ৰতিটো ভিডিঅ'ত আপুনি আপোনাৰ সেই ৱাটাৰমাৰ্কটো শ্ব' কৰি থাকিব।
তো সেইটো হ'ল ঠিক তেনেকৈ আপোনাৰ বেছিক ইনফোত যদি আপুনি ক্লিক কৰি আপুনি নামটো আপুনি চেঞ্জো কৰিব পাৰে আপোনাৰ যিটো হেণ্ডেল আছে ইউটিউব হেণ্ডেল সেইটো আপুনি চেঞ্জ কৰিব পাৰে তেনেকুৱা ধৰণৰ আপুনি ডেছক্ৰিপশ্যন লিখিব লাগিব আপুনি আপোনাৰ যিটো ইউটিউব চেনেল হয় সেই ইউটিউব চেনেলটো আপুনি ইয়াতে কিছুমান ডেছক্ৰিপশ্যন আপুনি লিখিব পাৰে প্ৰায় 1000 ৱৰ্ডলৈকে আপুনি লিখিব পাৰে ঠিক তেনেকৈ আপুনি এড লিংকছ আছে এড লিংকত ক্লিক কৰি আপুনি কি হ'ল আপুনি আপোনাৰ ফেচবুক লিংক দিব পাৰে ইনষ্টাগ্ৰাম লিংক দিব পাৰে টুইটাৰ লিংক দিব পাৰে ঠিক তেনেকৈ আপুনি ইয়াত দিব পাৰে দি যাব পাৰে যদিহে আপোনাৰ আছে নহ'লে আপোনাৰ ইয়াত ইমেইল এড্ৰেছটো আপুনি দিব পাৰে ঠিক তেনেকৈ আপুনি আপোনাৰ ইউটিউব চেনেলটো সম্পূৰ্ণ ছেটিং কৰিব এতিয়া আমাৰ ইউটিউব চেনেলটো প্ৰায় সম্পূৰ্ণ হৈ গৈছে আপুনি যেতিয়া ভিডিঅ'বিলাক আপলোড কৰিব ইয়াতে প্লে'লিষ্ট আছে প্লে'লিষ্টত আপোনাৰ ভিডিঅ'বিলাক আহিব চেনেলছত আছে আপোনাৰ যদি আৰু ইয়াতকৈ যদি বেছি চেনেল আছে আপুনি চেনেলছত এড কৰিব ঠিক তেনেকৈ আপুনি বহুত ধৰণৰ কিছুমান ছেটিং আছে আপুনি মই কণ্টিনিউৱাছলি এটা ভিডিঅ' আপলোড কৰি যাম আপোনালোকে সেই ভিডিঅ'বিলাক চাই থাকিব আপুনি সকলোবিলাক গম পাব নিজে আপুনি ছেটিংবিলাক কৰি যাব পাৰিব আৰু এনেকুৱা ধৰণৰ এই ভিডিঅ'বিলাক আপোনালোকে পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ